নমস্কাৰ বন্ধুসকল, মই মহন আছোঁ। মই পুনৰবাৰ আপোনালোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকে দেখিছে মোৰ লগত কি আছে। আজি মোৰ লগত উপস্থিত আছে আমাৰ এই ধনী মহাশয় উপস্থিত আছে। আজি এই ধনী মহাশয়ে এটা মই ভিডিঅ' আপোনালোকৰ আগলৈ আগবঢ়াই দিছোঁ। এই ভিডিঅ'টো আপোনালোকে দেখি পাব। এই ধনী মহাশয়ে নিজে খুটি খাব পৰা অৱস্থা আহি পালেহি। হয়, নিজে খুটি খাব পৰা অৱস্থাত আহি পালেহি। গতিকে ভিডিঅ'টো মই আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অতি সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক। বহুত দিন হৈ গ'ল মোৰ ছাবস্ক্ৰাইবাৰটো বহুত লাহে বাঢ়ি আহিছে। মোৰ নিজৰ দেখি বেয়া লাগে। আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু ভিডিঅ'টো যদি ভাল পালে চিটিং কৰি ঠগি পিনি লাইক নকৰাকৈ নাযাব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, আহক। গতিকে বন্ধুসকল, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ থাকিলে। আপোনালোকে যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে মই আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকে লাইক কৰিছে আৰু মোৰ চেনেলটো আপোনালোকে এইবাৰ নিশ্চয় ছাবস্ক্ৰাইব কৰি দিছে। আৰু বন্ধুসকল, মই ইহঁতক লৈ আৰু হয়তো 2-3টামান ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম। কাৰণ কেলৈ ইহঁতক মই আপোনালোকক কৈছোঁৱে যে ইহঁতক মই মোৰ লগত বেছিদিন নাৰাখোঁ। ইহঁতে যেতিয়া উৰিব পৰা হ'ব ইহঁতক মই বনত এৰি দিব লাগিব। মোৰ বেয়া লাগিব। গতিকে কিমান দিন মোৰ লগত থাকে আৰু কেনেদৰে মোৰ লগত থাকিলে আপোনালোকে চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।